বানৰ বিভীষিকাৰ পাছত আজি অৰ্থাৎ 10 আগষ্টৰ দিনাখন অফিচলৈ বুলি গ'লোঁ আৰু অফিচৰ অৱস্থাটো দেখি ক'বলৈ মই শব্দই বিচাৰি পোৱা নাই, বিশেষকৈ এই ফাইলখিনি। নমস্কাৰ, মই চেনৰিতা দ্য ছানফ্লাৱাৰ। শিৱসাগৰ নাজিৰা গেলেকী বুলি ক'লে এতিয়া সকলোৱে জনাজাত যে পানী হৈছিলে আৰু ঠিক তেনেদৰে ONGC কলনীও পানীৰ তলত বৈ আছিলে আৰু আমাৰ অফিচৰ অৱস্থাটো এতিয়া অফিচৰ চাৰিওফালে গেলা গোন্ধ, ফেনাইল আৰু এইবোৰ লৈ পিনি স্বাস্থ্য অসুস্থ হোৱাটো স্বাভাৱিক। সেয়েহে সুস্থ থাকিব আৰু সুৰক্ষিত হৈ থাকিব।